নমস্কাৰ সকলোকে আশা কৰো সকলোৱে ভালে আছে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ৱেলকাম অৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল যিহেতু আপোনালোকে দেখিছে কি মই এতিয়া ঘৰত আছো বাট আপোনালোকে জানে যে মোৰ লাষ্ট ভিডিঅ'টো গুৱাহাটীত আছিলে সো গুৱাহাটীত আৰু এটা ভিডিঅ' ৰখি গ'ল আপোনালোকক দেখুৱাবলৈ আৰু সেইটো বহুত বেছি ইণ্টাৰেষ্টিং পাব আপোনালোকে সেইটোৰ ভিতৰত মই কি কৰোঁ কৈ যাওঁ কিনো দেখাওঁ আপোনালোকে ভিডিঅ'টো চাব লাগিব চোৱাৰ আগতে মই আপোনালোকক এটা বস্তু দেখুৱাব বিচাৰিছোঁ সেইটো মোৰ ঘৰৰে বস্তু সো বলক আগতে সেই বস্তুটো চাই লওক সেই বস্তুটো হৈছে এইটো এইটো একচুৱেলি এটা গোলাপ হয় আমাৰ ঘৰত মানে এনেই ফুলবোৰ নুফুলে কাৰণ কি নাজানো মাৰ কিয় নুফুলে ফুল বাট এইটো ফাৰ্ষ্ট ফুল 1 তাৰিখে যোনটো মই আনিছিলোঁ মাৰ কাৰণে সেইটো ধুনীয়াকৈ ফুলিছে মানে নজনা লাগে কাৰণ কি আমাৰ ইয়াত দেখিছে আপোনালোকে ইমান বেছি ফুল ইয়াত নাইকিয়া চ' এইটো ফাৰ্ষ্ট আমাৰ ক'ব গ'লে ৰোজ আমাৰ ঘৰত এটা ফুলিছে গোলাপ মৰম লগা আৰু কিনোতে এইটো কৈছিলে কি ইয়াৰ পৰা আৰু দুটা কালাৰ ওলাব এইটোতো ৰেড হ'ল আৰু এটা হোৱাইটো আছে বুলি কৈছিলে নাজানো এতিয়ালৈকে কি ওলায় বাট বহুত ভাল লাগিছে আৰু এটা বস্তু আপোনালোকক দেখাওঁ সেইটো হ'ল এয়া চাওক গোটেই ঘৰৰ বস্তু মানে এতিয়া বিহু আহিছে চ' মায়ে পূৰা চাফ চাফাইত লাগি আছে আৰু মোক এতিয়া সেইফালেও ভিডিঅ' কৰিব যাব পৰা নাই মই এইটো ৰুমতে ঘূৰি পকি আছোঁ চব ঘৰৰ বস্তু ইয়াত দেখিছেনে নাই চব ঘৰৰ বস্তু একো নাই চব চাফা কৰিছে এতিয়া অলৰেডি 8 দিনমান আছে বাট মায়ে এতিয়াৰ পৰাই লাগি গৈছে মই এতিয়া সেইফালে গ'লেই গালি খাম বাট অকণমান হ'লেও আপোনালোকক দেখোঁ আমি মনে মনে ৰ'ব মাটো থাকিলেতো এতিয়া মোক বহুত পেট বজাব ইয়াৰ পৰা চ' এয়া চাওক চব মই উল্টাকৈ গৈ আছোঁ ক'ৰবাত খুন্দা দেখালে হ'ল চ' এয়া চাওক সেইফালে দেখিছেনে নাই চব গোটেই চাফাই ধ্যানত লাগিছে মায়ে পূৰা চাফ চাফাই চলি আছে আৰু অকল সেইটো ৰুমত মই থাকিব পাৰোঁ বাকী ক'তো মই থাকিব নোৱাৰোঁ চব ফালে চাফা চাফা মানে ৰাতিপুৱাৰ পৰা কৈছোঁ নহয় চ' এইচব বাদ দিয়ক আপোনালোকে আপোনালোকৰ কাৰণে যোনটো ইণ্টাৰেষ্টিং ভিডিঅ' আনিছিলোঁ সেইটো আপোনালোকে চাওক আৰু ঘূৰি আহিব নেযাব ক'লৈকো কাৰণ কি আৰু অলপমান বস্তু আপোনালোকক দেখুৱাম সৌ বস্তু নহয় একচুৱেলি দেখা পাব আপোনালোকে ভিডিঅ'টো চালে চ' জলদি জলদি ভিডিঅ'টো চাওক আৰু জলদি ঘূৰি আহক দেখিছেনে আপোনালোকে কেনেকুৱা পলাইছে খালি নিদিবা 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 এনেকে গোটেই ঘৰ খালি চাওক চব ফালে খালি আৰু কিমান কাম আছে মা বাকী অকণমান বুলি কৈছে অকণমান নহয় গোটেই দিনটো লাগিব আজি আৰু আজিৰ পৰা ষ্টাৰ্ট হৈছেহে চ' ভাবি লওক আপোনালোকে কিমান দিন চলিব এইবোৰ চাফাই ধ্যান চ' এতিয়া মই আছোঁ পল্টন বজাৰ কে এফ চিৰ ওচৰতে হোটেল এম এমৰ সন্মুখত ইয়াত এখন বজাৰ আছে এতিয়া তালৈকে যাওঁ চ' আপোনালোককো দেখাওঁ ব'লক ব'লক আজি আপোনালোকক চোৰ বজাৰ দেখুৱাম চ' চোৰ বজাৰ বুলি কোৱাৰ কাৰণে বেয়া নাপাব কাৰণ কি এইখন অলপমান সৰু সুৰা চোৰ বজাৰ টাইপে হয় কিন্তু ইয়াত চুৰি কৰা মাল নানে দেই কাৰণ কি যেনেকৈ দিল্লী আৰু কলকাতাত আপোনালোকক চুৰি কৰা মালবোৰ মানে বেচে সেইকাৰণে তাত চোৰ বজাৰ বুলি কয় বাট একচুৱেলি আপোনালোকৰ ইয়াত ফাৰ্ষ্ট কপিবোৰ বেচা হয় চ' আজি মই ইয়াতে এক্সপ্ল'ৰ কৰিব আহিছোঁ আৰু চাবলৈ আহিছোঁ কেনেকুৱা ধৰণৰ বস্তু পায় চ' ব'লক আজি আপোনালোককো লৈ যাওঁ আমাৰ গুৱাহাটীৰ চোৰ বজাৰলৈ
কত যাবা কত যাবা ইয়া বস্তু বসাওছিয়া কেনে কৰি ইমান ভিৰ বহুত ভিৰ মাস্ক লগাইছা মাস্ক লগাব নেকি ইমান ভিৰ মেনডেট হৈ গৈছে কোনো কিছু নাই নহয় গতিকে আপোনালোকে দেখিব পাইছে ইয়াত কিছুমান লাগতিয়াল বস্তুও আছে আমাৰ যেনেকৈ ৰিং লাইট আছে আৰু ট্ৰাইপড আছে আৰু বহুত কিবাকিবি এচেনচিয়েল বস্তু আছে বাট যিহেতু এতিয়া কৰোণা পৰিস্থিতি ইয়াত ভিৰটো অলপমান বেছি দেখিছোঁ চ' আমিতো সোনকালে গৈ আহিলোঁ বাট আপোনালোকে এতিয়া নাহিব নেকি কাৰণ কি এতিয়া বহুত বেছি ভিৰ আৰু কৰোণা যিহেতু বাঢ়ি গৈছে চ' অলপ চাই চিতি আহিব এতিয়া দেখিছেনে নাই মই নিজৰ কাৰণে নিজে বস্তু আনিলোঁ কাৰণ কি তাত মোৰ একো লোৱা নহয় মোক কোনো একো নিদিলে মই নিজে বস্তু আনিছোঁ আৰু কি আনিছোঁ সেয়া আপোনালোকক দেখুৱাই আছো ব'লক ভিতৰলৈ যাওঁ ব'লক আপোনালোকক দেখুৱাই মই কি আনিছোঁ একচুৱেলি মোৰ তাত মোক কোনো একো নিদিলে মই একো এটা ল'ব নোৱাৰিলোঁ চ' মই ভাবিলোঁ অলপতো মনটো বেয়া লাগিব চ' মই ভাবিলোঁ নিজে কিনি লওঁ নিজে অৰ্ডাৰ কৰি লওঁ চ' অৰ্ডাৰ কৰিছোঁ আৰু আহি পাইছোঁ এতিয়া মই সেইটোৱে আনিব গৈছিলোঁ তললৈ চ' আপোনালোকে ভিডিঅ'টো কেনে পালে মোক নিশ্চয় জনাব এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ যে মই কি কিনিলোঁ চ' মই মোৰ কাপোৰ প্ৰায়ভাগ কিনো আৰ্বানিকৰ পৰা চ' ফাৰ্ষ্ট বস্তুটো হৈছে এইটো এইটো এতিয়া খুব চলি আছে মাৰ্কেটত ট্ৰেণ্ডিং হৈ আছে ফুল অ'ভাৰ চুৱেটাৰ হাইনেক চুৱেটাৰ চ' এইটো আনিছোঁ এটা হোৱাইট কালাৰত একচুৱেলি ব্লেক কালাৰটো মোৰ তাত আছে চ' ভাবিলোঁ ব্লেকটো চলি আছে বাট হোৱাইটটোকে লওঁ কাৰণ কি একেনো কিমান ল'ম চ' এইটো আৰু একচুৱেলি কাপোৰৰ কোৱালিটিটো মই ভাবিছিলোঁ ইমান ভাল নাহিব বাট সঁচাকৈ বহুত বেছি ভাল আহিছে আৰু আপোনাৰ প্ৰাইচটোও বেছি নহয় ৰ'ব মই আছে মই কৈ দিওঁ প্ৰাইচটো একচুৱেলি বেছি নহয় 890 লিখা আছে বাট মই অফাৰত পাইছোঁ চ' মোৰ 670 লৈছে বহুত ভাল লাগিছে কাপোৰটো বহুত ছফ্ট হয় এণ্ড আৰু এটা বস্তু মই আনিছোঁ এইটো এণ্ড এইটো হৈছে আপোনালোকৰ এটা লং কোট এটা চ' এইটো একদম লং ব্লেক কালাৰৰ কোট এটা লৈছোঁ চ' পুৰা ফিটিং হৈছে এইটো চাওক পুৰা একদম পুৰা ফিটিং অলপো শ্বোল্ডাৰটো পুৰা একদম কাট টু কাট ইয়াতে একদম হেৰি হৈছে চ' ছোৱালী মানুহৰ কাৰণেতো আৰ্বানিকটো বেষ্ট হয় বুলি আই গেছ বেষ্ট হয় কাৰণ কি মোৰ কাৰণেতো বেষ্টেই হয় চ' কোনোবাই যদি এইটো যদি কাৰোবাৰ ভাল লাগিছে ছোৱালীবোৰক কৈছোঁ বা সেইটো যদি ভাল লাগিছে মই ডিছক্ৰিপশ্যন বক্সতে লিংক দুটা দি দিম চ' আপোনালোকেও কিনিব পাৰে আৰু বৰ্তমান এইটো মই অলপ কমতে পাইছোঁ এইটো আপোনালোকৰ 1500 পাই গৈছোঁ এইটো দামত ইমান ধুনীয়া বস্তু এটা পোৱাটো বহুত ভাল হয়নে নাই চ' আপোনালোকেও কিনিব পাৰে ভিডিঅ'টো কেনে পালে নিশ্চয় জনাব নাপাহৰিব আকৌ লগ পাম মোৰ আন এটি ভিডিঅ' টিল দেন ষ্টে চেফ ষ্টে হোম এণ্ড টেক কেয়াৰ বাই বাই